ইমান হাবি হ'লেও কচুখন ইমান ডাঙৰ আছে কচু গছখন। এই কচু শিয়ালিখিনিক গুচাব আহক, ইয়াতে বিয়াখন লৈ আহিব আনিছে। বিয়াখন আনিলে আনিলো। বতৰটো আজি ইমান বেয়া সঁচাকে, বৰষুণ এতিয়া বৰষুণ দি আকৌ ৰ'দ দিয়ে, সেইটোৱে আৰু। গোটেইখিনি নহ'লেও হ'ব চাগে ন, হ'ব দাইলত নহ'লে ভাল হ'ব, দাইলত কম হ'লে ভাল হ'ব। বাৰীতে আছিলে এইকেইডাল ইমান শকত শকত নহয়, ভালে কৰিলে ভাল লাগে আৰু। খেতি টেঙা দিম বুলি ভাবিছোঁ, কাজিলে মই দি দিম। বাৰীতে আছে জেঙা মৰা পাতটো গ'লে মানে বেছি ভাল লাগে। অঁ সেই ৰঙা টেঙা মৰাটো যে ন, বৰ ভাল লাগে সেইটো। অঁ ইমান কিবা জঁপিয়াই দিয়ে, পিঠিটো ভাঙি দিম দিয়া। তুমি থাকা দেই আইতাৰ লগতে। শুনা আৰু ফুল দেখোন, মাছৰ লগত ভাজিম ভালে হ'ব। মাটি কঁঠাল শাক দুপৰীয়া বনাই দিবি, আনিলে হেৰি সিহঁতৰ বাৰীৰ পৰা, মাধৱ এটাও বাৰীৰ পৰা আনিলে হয়নি। মাছকেইটা বাচি লওঁগৈ, আপুনি এইখিনি বিচাৰি লওক দেই।
সৰু মাছৰ লগত ভাজি দিওঁ, ভাজি দিয়া মাছখিনি আগতে ফ্ৰাই কৰি লোৱা, তাৰপিছতে এই ফুলখিনি দি দিবা, লাষ্টত দি দিবা ন, অকণমান সিফালে ফুটিব নহয়, মাটিকালটো মই কাটি দিমগৈ নেকি, কাটেগৈ, ঠিক আছে যাওক।
খুৰী গুচাই শেষে কৰিলে কাটিলে ন মোৰ দাইলখিনি হলে ভাজিয়ে দিওঁ ভাতকিটা বাৰু আৰু ন মই বহি থৈ
আৰু মাছ দিয়াটো বেছি ভাল লাগিছে। ভাল লাগিছে, বহুত দিনলৈ খোৱা টেষ্টটো পাই খোৱা ন। কচুৰ লটিবিলাক কৈছা ডাঙৰ ডাঙৰ কচুৰ লটি উঠাবলৈ ভাল আকৌ।